রাজ্যত ভাঙি টুকুরা টুকুর হল বিরোধী ঐক্য। এআইডিএফক বাহিরত রাখি বিরোধী ঐক্য বনাইছিল কংগ্রেসে, কিন্তু নাবাছিল। এটা এটাকৈ দল উলাই গল ইন্ডি এলায়েন্সৰ পৰা। অসমত ইন্ডি এলায়েন্সৰ পৰা প্ৰথমে উলাই গল আপ, তাৰ পিছতে তৃণমূল কংগ্ৰেছ। মমতা দিদিয়ে পশ্চিমবংগত প্ৰথমেই ভাঙি দিয়ে ইন্ডি এলায়েন্স। পলমকৈ হলেও অসম তৃণমূলে ঘোষণা কৰিছে যে বিগ ব্ৰাদাৰ হৈ প্ৰতাৰণা কৰিছে কংগ্ৰেছে। কংগ্ৰেছৰ আমাৰ বিগ ব্ৰাদাৰ যিটো কংগ্ৰেছ, তেওঁলোকৰ সেই যিটো স্থিতি, তেওঁলোকৰ সেই স্থিতিত আমাৰ দলৰ নেত্ৰী মমতা বেনাৰ্জী ডাঙৰীয়ানী অলপ, তেখেতে ইণ্ডিয়া এলায়েন্সত যিটো আছে, অল অভাৰ ইণ্ডিয়া লেভেলত যিটো আছে, আৰু অসমতো যিটো আমাৰ বিৰোধী ঐক্যমঞ্চ যিটো আছে, এই গোটেইটোতে তেওঁলোকৰ যিটো স্থিতি, কংগ্ৰেছৰ যিটো স্থিতি, সেই স্থিতিটোত আমি সন্তুষ্ট বৰ এটা নহয়। অকল সেয়াই নহয়, ৰাজ্যৰ চাৰিটা সমষ্টিত প্ৰাৰ্থী দিব তৃণমূল কংগ্ৰেছে। লখিমপুৰ, করিমগঞ্জ, কোকৰাঝাৰ আৰু ধুবুৰীত প্ৰাৰ্থী দিব তৃণমূল কংগ্ৰেছে। ডিব্ৰুগড়ত বৰ্ধিত কাৰ্যনিৰ্বাহক পাতি কংগ্ৰেছক এইদৰে মুকলিকৈ সমালোচনা কৰিছে তৃণমূল কংগ্ৰেছে। আমি বিৰোধী ঐক্যমঞ্চত থাকোঁতেও আমি চাৰিখন আসন আমি অলৰেডি তেওঁলোকক ডিমাণ্ড দি থৈছিলোঁ। আমি দি থৈছিলোঁ করিমগঞ্জ, ধুবুৰী, কোকৰাঝাৰ আৰু লখিমপুৰ। গতিকে এই চাৰিখন আসনত আমি যিহেতু তেওঁলোকক অলৰেডি দি থোৱা আছে, গতিকে এই চাৰিখন আসনত আমি খেলিম। লুৰিণজ্যোতি গগৈক ডিব্ৰুগড়ত সমৰ্থন দিয়াৰ কথা ঘোষণা কৰিও কংগ্ৰেছৰ টিকটতহে খেলিবলৈ পৰামৰ্শ কংগ্ৰেছ নেতৃত্বই দিলে। অসমৰ ইণ্ডি এলায়েন্সত এতিয়া আছে কতো প্ৰাৰ্থিত্ব নিবিচৰা ৰাইজৰ দল, আৰ জে ডিৰ দৰে দলহে। বাওমৰ্চাৰ মাথো চি পি আই এমেহে এটা সমষ্টি বিচাৰি ইণ্ডি এলায়েন্সত নিজকে সক্ৰিয় কৰি ৰাখিছে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।